আজি মহাশিৱৰাত্রি পূজা আৰু শিৱৰাত্রিৰ বন্দনা সকলো দিশতে আৰম্ভ হৈছে। এতিয়া আমি আছোঁ বঙাইগাঁৱৰ ঐতিহ্যমণ্ডিত বাঘেশ্বৰী পাহাৰত আৰু ইয়াত ওপৰত পূজা হৈ আছে। ইয়াত অগণন দৰ্শকক দেখা গৈছে, আমি আপোনালোকক ওপৰলৈ লৈ গৈ আছোঁ। এতিয়া আমি আছোঁ বাঘেশ্বৰী পাহাৰৰ একেবাৰে ওপৰত। ইয়াত নতুনকৈ কনষ্ট্ৰাকশ্যন কৰা হৈছে, বৰ ধুনীয়াকৈ চিৰিসমূহ বনাই দিয়া হৈছে ভক্তসকলৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি। লগতে বঙাইগাঁওবাসীৰ কাৰণে ইয়াতে ৱাচ টাৱাৰ এটা বনোৱা হৈ আছিলে, সেইটো ইতিমধ্যে পূৰ্ণগতিত কাম চলি আছে। এতিয়া আমি ওপৰত আছোঁ, পূজাত জনসমাগম অত্যাধিক দেখা গৈছে, গতিকে ইয়াত কেনেধৰণে ব্যক্তিসকলে আহি পূজা কৰি আছে আৰু তেওঁলোকৰ মনৰ কথাৰ বিষয়ে আমি কিছু জানিব চেষ্টা কৰিম। পূজা দিব আহিছে নে কি? পূজাও দিব আহিছোঁ, আচলতে বাহিৰৰ পৰা সেৱা কৰিম, বহুত ভিৰ আছে। আৰু অকলে আহিছে নে? অকলে। পাৰ্বতী অহা নাই? পাৰ্বতী নাই অহা। আৰু মানস কি কৰিবা আজি, শিৱ বাবা কি কৰিবা? বেলেগ একো নাই, ঘৰৰ চবে পৰিয়ালে ৰাইজে চবে ভাল থাকিলে হ'ল, বাচ ভালে কুশলে জীয়াই থাকিব পাৰিলে হ'ল আৰু। আৰু আমিও আশা কৰোঁ যাতে অহাবাৰ শিৱ পূজা অকলে আহিব লগা নহয়। থেংক ইউ। সেইটো মানুহ কয় নহয়, জন্ম মৃত্যু বিবাহ, গতিকে ভগৱানে ইচ্ছা কৰিলে হ'ব। আমি আশা কৰোঁ ভগৱান শিৱে যাতে এগৰাকী পাৰ্বতী আপোনাক দিয়ে। বহুত আচ্ছা ইস বাৰ, বহুত আচ্ছা লাগা। আমি হম লোক মতলব ইতনা খুবসূরত জগা হো গা বঙাইগাঁও। পহলে তো আবি তক তো হম লোক মোবাইল মে দেখ রহে থে ইসকো। यहाँ आने के लिए हम लोग बहुत उत्सुक थे कि जल्दी आए और आके देखें। और भगवान शिव जी से क्या मांगा? भगवान शिव जी से तो बहुत कुछ, पहले भी पूजा कर चुके हैं ना? हाँ हाँ, ठीक है। आशा करते हैं मनोकामना आपकी पूर्ण हो। ठीक है, थैंक यू। তাতে আপোনালোকে আগতেও আহিছেনে পূজা দিব? হ্যাঁ আসছি। হৈ গ'ল পূজা দিয়া? হ্যাঁ হৈছে। কেনেকুৱা লাগিছে? ভাল লাগছে। আৰু শিৱ ভগৱানক আপোনালোকে কি প্ৰে কৰিছে? সবাই যেন ভালো থাকে, সুস্থ থাকে। আৰু ইয়াতে এতিয়া কাৰ কাৰ লগত আহিছে? এখানে দুই জা, শাশুড়ি, বাচ্চা। হাজবেণ্ড অহা নাই? হাজবেণ্ড অহা নাই, এই যে শাশুড়ি। ঠিক আছে, থ্যাংক ইউ। অকণমান কথা আমি জানিব বিচাৰিম, কিমান বছৰৰ পৰা চলি আছে? যিটো আমাৰ জনসমাজত প্ৰচলিত প্ৰবাদ আছে, সেইমতে 500 বছৰৰ অধিক। যেতিয়া ইয়াৰ চিলাৰায়ৰ ৰজা নৰনাৰায়ণৰ ৰাজত্বকাল আছিল, তেতিয়া চিলাৰায়ৰ এটা সেনা দল এইটো জেগাতে মানে সিহঁতৰ শিবিৰ স্থাপন কৰিছিল। আৰু সেই সময়ত তেখেতসকলে দেখা পাইছিল যে এটা মানে আমাৰ যিটো ইয়াৰ নিয়াৰেষ্ট গাঁও আছে বাখৰাপাৰা বুলি, তাৰ পৰা তাৰে এজন পূজাৰীয়ে ইয়াত পূজা কৰিবৰ কাৰণে দৈনন্দিন আহিছিলে নৈত। আৰু সেই সময়ত দেখা পাইছিল পাহাৰৰ অলপ উঠাৰ পিছৰ পৰা এটা বগা বাঘ এই মানে পূজাৰীজনৰ লগত আহিছিল মানে। আৰু যেতিয়া নামি যায় পূজা দি, যেতিয়া নামি যায় লগে লগে মানে পূজাৰীজনৰ লগে লগে আগবঢ়াই দিয়ে মানে বাঘটোৱে। সেইটো মানে চিলাৰায়ৰ সৈন্যসকলৰ সেনাপতিয়ে জানি এইটো চিলাৰায়ক অৱগত কৰিছিল। আৰু চিলাৰায়ো ইয়াতে আহি মানে পূজা দিয়া বুলি তাৰপৰা কিবা আছে প্ৰবাদ আছে। আৰু এতিয়া এইবাৰৰ পূজা দুদিনীয়াকৈ উদযাপন কৰা হৈছে? হয়, মানে ইয়াত প্ৰতি বছৰে শিৱ পূজা আৰু পিছত নেক্সট দিন মানে কালী পূজা উদযাপন কৰা হয়। এইবাৰতো শিৱ পূজাই আমাৰ দুদিনীয়া হ'ল, দুয়োদিনে পালন কৰা হ'ব, লগতে অহাকালি অমাৱস্যাৰ কালী পূজা অনুষ্ঠিত কৰা হ'ব। আৰু বঙাইগাঁৱৰ জনসমাগম কেনেকুৱা ইয়াত? ইয়াত জনসমাগম বুলিবলৈ 50,000ৰ ওপৰতো হয়ে প্ৰতিবছৰ, প্ৰতিবছৰ হয়ে। আৰু আমি
पूजा परचना समितर तरफ जिम्मेदी पारो भक्त भक्तप्राण राइजक अलग प्रसाद व्यवस्था करूँ और देखा पासी अपना अलग खिचरी वितरण कर গতিকে আশা করো এই পাঁচশ বছরীয় যে পূজা চলি আছে এই এই মানসিকতা বঙ্গাইগাঁওবাসী রাইজর মনত থাকক আর এই যে পুরোনা প্রবাদসমূহ আছে পুরনি প্রবাহসমূহ প্রবাদসমূহ রাইজর মুখে মুখে আহক গতিকে এই প্রবাদসমূহ রাইজর মুখে মুখে আহিবলে বা জানিবলে ইতিমধ্যে বহুতে নাজানেও কিন্তু কিবা ব্যবস্থা করা হয়েছে নাকি এই কথাবোৰ জনসাধারণের মাজত আগুয়াবলে এইখিনি কথা তথ্যখিনি জনার কারণে আমি প্রাচীর আমার তেনেকে পুঠি পুঠি মানে চপোৱাৰ ক্ষেত্ৰত চিন্তা চৰ্চা কৰা হৈছে কিন্তু আমি এইবাৰ পূজাত আমি এইখন চপোৱাব নোৱাৰিলোঁ নিশ্চয় অহা বছৰকে এইখন মানে ইতিহাস সম্বলিত এখন পুঠি চপোৱা কৰা হ'ব আমি আহি এতিয়া উপস্থিত আছো বঙাইগাঁও বাগেশ্বরী পাহাড়ৰ ঐতিহাসিক শিৱ মন্দিৰত আমি সকলোৱে জানো যে নামনি অসমৰ আটাইতকৈ প্ৰাচীন আটাইতকৈ যিটো মানে মন্দিৰ সেই মন্দিৰটো হৈছে আমাৰ বাগেশ্বরী পাহাৰৰ শিৱ মন্দিৰ প্ৰায় ৫০০ বছৰৰ অধিক এই মন্দিৰটো পুৰণি আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে কি মৎস্য মহাবীৰ চিলাৰায় ইয়াত আহি পূজা অৰ্চনা কৰিছিলে যেতিয়া তেওঁ যুদ্ধক্ষেত্ৰত গৈছিলে বা তেওঁ বিভিন্ন কাৰ্যক্ষেত্ৰত গৈছিলে তেওঁ আহি ইয়াতে পূজা অৰ্চনা কৰিছিলে গতিকে সমূহ ৰাইজে আহক আৰু যিমানবিলাক মানুহ আজিলৈকে ইয়াত আহিছে পূজা অৰ্চনা কৰিছে সকলোৰে মনোভাৱ জাগ্ৰত হৈছে গতিকে আপুনি আহক সকলোৱে আহক মন্দিৰত পূজা অৰ্চনা কৰিছোঁ ধন্যবাদ বঙ্গাইগাঁও চহৰৰ মাজমজিয়াত উপস্থিত শ্ৰী শ্ৰী বাগেশ্বৰী পাহাৰত থকা শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি আৰু শ্ৰী শ্ৰী মহাকালী মন্দিৰত আপোনালোকে উপস্থিত হৈ আমাৰ সকলো ৰাইজক কৃতাৰ্থ কৰিছে তাৰ কাৰণে প্ৰথমতে আমি কমিটিৰ তৰফৰ পৰা আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই মহাশিৱৰাত্ৰি পূজা এই বছৰ পালন কৰি লোৱা হৈছে সেই সূত্ৰে ৮ তাৰিখ আৰু ৯ তাৰিখে এই দুটা দিন আমি ইয়াত দুদিনীয়াকৈ শিৱৰাত্ৰি ইয়াত উদযাপিত হ'ব আজি ৰাতিপুৱাৰ পৰা পূজা অৰ্চনা চলি আছে আৰু কাইলৈও ৰাতিপুৱাৰ পৰা গোটেই দিনটো ইয়াত পূজা অৰ্চনা চলিব ৰাতিলৈ গতিকে আমি ভক্তপ্ৰাণ ৰাইজক এই দুদিনৰ কাৰ্যসূচী যোগদান কৰাৰ কাৰণে আহ্বান কৰিছোঁ অসম চৰকাৰ আৰু ভাৰত চৰকাৰক ধন্যবাদ দিছোঁ যে তেওঁলোকে আমাৰ মন্দিৰৰ এই অৱস্থাৰ প্ৰতি লক্ষ্য ৰাখি আমি দীৰ্ঘদিন ধৰি দাবী উত্থাপন কৰি আহিছিলোঁ আৰু সেই দাবীৰ পৰিপ্ৰেক্ষিতত আমাৰ ইয়াতে এটা ফুটপাথ মানে ওপৰত এটা মাৰি আৰু এটা দুটা আমাৰ মানে ভিউ পইণ্ট বা ৱাটছ টাৱাৰ দুটা ইয়াত ইতিমধ্যে নিৰ্মাণ কাৰ্য চলি আছে এই নিৰ্মাণ কাৰ্য সুসম্পূৰ্ণ হৈ উঠিলে এইখিনিয়ে আমাৰ টুৰিষ্টসকলক পৰ্যটকসকলক ইয়াত নিশ্চয় আকৰ্ষণ কৰিব পাৰিব আৰু এইখন এখন অন্যতম এটা টুৰিষ্ট প্লেছ বুলি ৰূপায়িত হোৱাৰ লগে লগে ইয়াত আমাৰ যি আধ্যাত্মিক যি ধ্যান ধাৰণা ইয়াত আছে এই আধ্যাত্মিক চিন্তা চৰ্চাও ইয়াত নিশ্চিতভাৱে ইয়াত ডেভেলপ হ'ব পাৰিব বুলি আশা কৰিম সৰ্বশেষত মই ক'ম এই মন্দিৰে আমাৰ বঙাইগাঁওবাসী ৰাইজৰ একতা আৰু সম্প্ৰীতি কঢ়িয়াই আছে আমি সকলোকে ইয়াত আহ্বান কৰিছোঁ আপোনালোক আহক ইয়াত যোগদান কৰক ধন্যবাদ কেনেকুৱা দেখা পাইছে জনসমাগম কিমান জনসমাগম আছে কিন্তু বেচা কিনা ইমান ভাল নহয় দহ বাৰ বছৰ আগত যিমান ভাল আছিল এনেকুৱা ভাল নহয় মোটামুটি হৈছে কালি হ'ব পাৰে এনেকুৱা অহাকালি কিন্তু বেচা কিনা ইমান ভাল নহয় মানে যিমান ঠাল বিক্ৰী হৈছে সিমান এটা হ'ব লগা হিচাপে ইমান হোৱাই নাই আৰু বাহিৰৰ পৰা আনে বুলি ভাবে নেকি যে ঘৰৰ পৰাই প্ৰসাদ লৈ আহে কাৰোবাক তলৰ পৰা লৈ আহে ঘৰৰ পৰা লৈ আহে ওপৰত উঠিলে দাম এটা বেছি হয় না লোভা টান পায় এনেকুৱা আৰু